রাজ্যজুড়ে চলিছে পোহৰৰ উৎসৱ দীপাৱলীৰ ব্যাপক প্ৰস্তুতি। দীপাৱলীৰ বজাৰত উপলব্ধ বিভিন্ন ডিজাইনৰ ৰং বিৰঙী লাইটে দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ। তাৰ মাজতে বৰপেটা ৰোডত আবিৰ্ভাৱ হৈছে এজন লাইটমেনৰ। দীপাৱলীৰ প্ৰাক্ষণত বৰপেটা ৰোডৰ বাটে পথে ঘূৰিছে এই লাইটমেন। দীপাৱলীৰ বাবে দেহত পিন্ধি লৈছে ৰং বিৰঙী লাইট, নিজৰ লগতে ৰঙা নীলা লাইটেৰে সজাই লৈছে নিজৰ স্কুটিখন। স্কুটিখনৰ লগতে নিজৰ দেহত ৰঙা নীলা হালধীয়া লাইট লগাই বাটে পথে ঘূৰি ফুৰিছে এইগৰাকী বৰপেটা ৰোডৰ সহদীপ চক্ৰৱৰ্তী। দেহত ৰং বিৰঙী লাইট লগাই বাটে পথে স্কুটি উঠি ঘূৰি ফুৰি থকা সহদেৱক দেখি ৰ লাগি চাইছে বাটৰুৱাই, কোনোবাই লৈছে চেলফিও। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যজুৰি চলিছে পোহৰৰ উৎসৱ দীপাৱলীৰ ব্যাপক প্ৰস্তুতি। দীপাৱলীৰ বজাৰত উপলব্ধ বিভিন্ন ডিজাইনৰ ৰং বিৰঙী লাইটে দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ। তাৰ মাজতে বৰপেটা ৰোডত আবিৰ্ভাৱ হৈছে এজন লাইটমেনৰ। দীপাৱলীৰ প্ৰাক্ষণত বৰপেটা ৰোডৰ বাটে পথে ঘূৰিছে এই লাইটমেন। দীপাৱলীৰ বাবে দেহত পিন্ধি লৈছে ৰং বিৰঙী লাইট, নিজৰ লগতে ৰঙা নীলা লাইটেৰে সজাই লৈছে নিজৰ স্কুটিখন। স্কুটিখনৰ লগতে নিজৰ দেহত ৰঙা নীলা হালধীয়া লাইট লগাই বাটে পথে ঘূৰি ফুৰিছে এইগৰাকী বৰপেটা ৰোডৰ সহদীপ চক্ৰৱৰ্তী। দেহত ৰং বিৰঙী লাইট লগাই বাটে পথে স্কুটি উঠি ঘূৰি ফুৰি থকা সহদেৱক দেখি ৰ লাগি চাইছে বাটৰুৱাই, কোনোবাই লৈছে চেলফিও। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।